হয় আমাৰ বৰপেটা লোকসভাৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী অৰ্থাৎ অসম গণ পৰিষদ ভাৰতীয় জনতা পাৰ্টী আৰু ইউ পি পি এলৰ প্ৰাৰ্থী মাননীয় ফণীভূষণ চৌধুৰী ডাঙৰীয়াক তেখেতে তেওঁৰ নাম ডিক্লেয়াৰ হোৱাৰ পিছত মই যিহেতু কোকৰাঝাৰ ধুবুৰীকৈ আদি কৰি বা কলিকতাকে আদি কৰি বিভিন্ন কাৰ্যসূচীত আছিলোঁ আজি কোকৰাঝাৰ যোৱাৰ প্ৰাক মুহূৰ্তত তেখেতক আজি আহি পেলাই মই শুভেচ্ছা প্ৰদান কৰিছোঁ আৰু মই যিহেতু স্বাভাৱিকতে গাৰ্জেন মিনিষ্টাৰ হিচাপে মোৰ দায়িত্ব এটা আছে আৰু সেই দায়িত্ব পালন কৰিলোঁ আৰু লগতে যিহেতু মই পাটচাৰকুছি সমষ্টিৰ বিধায়ক গতিকে পাটচাৰকুছি সমষ্টিৰ যিহেতু বা বজালী সমষ্টি যিহেতু আমাৰ বৰপেটা লোকসভা সমষ্টিৰ অন্তৰ্গত আৰু মোৰ পূৰ্বৰ যিটো সমষ্টি সৰ্বসমষ্টি সেইটো যিহেতু বৰ্তমান এইবাৰ নতুনকৈ বৰপেটা লোকসভা সমষ্টিৰ অন্তৰ্গত সেই বিষয়ে লৈ পেলাই কিছু আমি আলাপ কৰিছোঁ নিশ্চিত ওপৰত কেইবালাখ ভোটত জয়লাভ কৰিব তথাপি আমি অভাৰ কনফিডেঞ্চ নলয় পেলাই প্ৰতিটো ভাৰতীয় জনতা পাৰ্টী অসম গণ পৰিষদ ইউ পি পি এলৰ কাৰ্যকৰ্তাসকলে যাতে মানুহৰ ঘৰে ঘৰে গৈ মোদী ডাঙৰীয়াৰ যি নমস্কাৰ ইতিমধ্যে মোদী ডাঙৰীয়াই নমস্কাৰ দি পঠাই দিছে এই নমস্কাৰ যাতে ঘৰে ঘৰে যাতে তেওঁলোকে দিয়ে কাৰণ কিয় আমি যিহেতু মানুহক সেৱা কৰাৰ কাৰণেহে আহিছোঁ গতিকে সেই সেৱা কাৰ্যসূচী কৰোঁতে ক'ৰবাত ধৰি লওক ৰৈ যাব পাৰে আৰু সেই ৰৈ যোৱাখিনিৰো আমি নাম আমি সংগ্ৰহ কৰাৰ কাৰণে ইতিমধ্যে আমাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আৰু মাননীয় সভাপতি ভৱেশ কলিতা ডাঙৰীয়াই আমাৰ কাৰ্যকৰ্তাক জনাইছে যে এতিয়াও যদি তেনেকুৱাকৈ পাবলগীয়া বহু মানুহ প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰে হওক বা ৰেচন কাৰ্ডেই হওক বিভিন্ন আয়ুষ্্মান ভারতে যে কোনোবা মানুহ যদি এতিয়াও পাবলৈ বঞ্চিত হৈ আছে এই নিৰ্বাচনৰ সময়তে আমার নাম নামসমূহ সংগ্ৰহ কৰাৰ কাৰণে এটা নিৰ্দেশ প্ৰদান কৰিছে আৰু আমিও কাৰ্যকৰ্তাসকলক সেই নিৰ্দেশ প্ৰদান কৰিছোঁ দুই হিস সমষ্টি পাটাশার সমষ্টিত কাৰ্যকৰ্তাসকলৰ লগত ভাৰতীয় জনতা অসম গণ লগত কার্যকর্তাস্ত বহিব আৰু মই ইতিমধ্যে মই যিমানখিনি জানো বিশেষকৈ পাটাচাৰকুছি সমষ্টি আৰু আমাৰ সৰভোগ সমষ্টি বা সৰভোগ ভৱানীপুৰ সমষ্টি মানুহে উৎফুল্লিত এইকাৰণে যে ফণীভূষণ চৌধুৰী ডাঙৰীয়াক মানে বহাগৰবাসী ৰাইজে ভোট দিছে বহুবাৰ ভোট দিছে আৰু সেইকাৰণে অন্য সমষ্টিৰ মানুহৰ এটা মনত এটা ইচ্ছা এটা আছিলে যে ফণীভূষণ চৌধুৰী ডাঙৰীয়াক যেতিয়া এবাৰ ভোট দিব যে পাৰে এইবাৰ সেই সুবৰ্ণ সুযোগটো পাইছে সেইকাৰণে ভাৰতীয় জনতা পাৰ্টী ইউ পি পি এল আৰু আমাৰ এ জি পিৰ কাৰ্যকৰ্তাসকলে উৎফুল্লিত হৈছে আৰু জনসাধাৰণ সমগ্ৰ বৰপেটা লোকসভা জনসাধাৰণ উৎফুল্লিত মই বিভিন্ন মানুহৰ পৰা ফিডবেক লৈছোঁ আৰু এইটোৱেই যে এইবাৰ ফণীৰ ফুকন চৌধি ডাঙৰক ভোট দিম মনৰ এটা সেইটো এটা উৎসাহ এটা এতিয়া ধৰক মই এই সময়ত আৰু মই কাৰণ এতিয়া জনসাধাৰণৰ ওপৰত গোটেইখিনি আহি পৰিছে নিৰ্বাচন ঘোষণা নকৰালৈ আমি বিভিন্ন ধৰণৰ কথা কওঁ গতিকে নৰৰূপী জনসাধাৰণসকলে যিসকল আছে তেওঁলোকে নিশ্চিত ৰূপত হেৰি কৰিব আৰু মই ভাবোঁ যে মানুহ ৰাজনীতিবিদতকৈ জনসাধাৰণ অধিক চতুৰ কাৰণ কিয় বিভিন্ন বিবেক লগ লাগি তেওঁলোকৰ এটা অভিমত হয় সিদ্ধান্ত হয় গতিকে সেই সিদ্ধান্ত অভিমত ইতিমধ্যে গ্ৰহণ কৰিছে আৰু সেই সিদ্ধান্ত অভিমত বেলেগ একো নহয় যে সকলোৱে মোদী ডাঙৰীয়াক পুনৰবাৰ তৃতীয়বাৰৰ কাৰণে প্ৰধানমন্ত্ৰী হিচাপে বিচাৰে গতিকে যিসকলে মোদী ডাঙৰীয়াক প্ৰধানমন্ত্ৰী হিচাপে নিবিচাৰে তেওঁলোকে হয়তো বেলেগত ভোট দিব পাৰে এইটো বেলেগ কথা কিন্তু যিহেতু মই এতিয়ালৈ যিটো জানো যে দেশৰ সমগ্ৰ দেশৰে প্ৰায় পঁয়ষষ্ঠিৰ পৰা সত্তৰ শতাংশ মানুহে মোদী ডাঙৰক ভোট দিয়াটো বিচাৰে মোদী ডাঙৰ প্ৰধানমন্ত্ৰী হোৱাটো বিচাৰে সেইটো ধৰক অসম গণ পৰিষদৰ নিজৰ দলীয় বিষয় তেওঁলোকে যদি কিবা এটা সিদ্ধান্ত লয় তাত আমাৰ ক'বলগীয়া একো নাই মই সাধাৰণতে অন্য দলৰ বিষয় আভ্যন্তৰীণ বিষয়ত মই আগে পিছ মাত মাতা নাই আৰু এতিয়াও মই সেইটো সেই বিষয়ে মই ক'ব খোজা নাই মই যিমানখিনি জানো আমাৰ বৰপেটা লোকসভা সমষ্টিত প্ৰধানমন্ত্ৰী ডাঙৰে এদিন আহিব এতিয়ালৈ মই সেইখিনি জানো কিন্তু নিশ্চিত তেওঁলোকৰ পৰা একো সূচী অহা নাই কাৰণ নিশ্চিত সূচী আহিব কিন্তু মই ইমানখিনি জানো যে অসমত হয়তো কটন আহিলেও বৰপেটা লোকসভা সমষ্টিৰ কাৰণে হয়তো আহিব পাৰে নাই এইটো ক্ষেত্ৰত মোৰ প্ৰতিক্ৰিয়া একো নাই কাৰণ কিয় মোৰ দৃষ্টিত্ব অসমৰ প্ৰতিগৰাকী জনসাধাৰণে বুদ্ধিজীৱী কাৰণ কিয় এতিয়া কোনোবা কৃষক এজন সেই কৃষকজনে যি ফচল তেওঁ উৎপাদন কৰি আহিছে মোৰ দৃষ্টিত্বও বুদ্ধিজীৱী কাৰণ কিয় আজি সৰিয়হ সৰিয়হ আমি সমগ্ৰ ভাৰতবৰ্ষৰ সৈতে আমি বিদেশৰ ওপৰত ডিপেণ্ডেণ্ট এতিয়া যিসকলে সৰিয়হ খেতি কৰে মোৰ কাৰণতে তেওঁ বেছি সম্পদ কাৰণ কিয় সৰিয়হত তেলৰ দাম বাঢ়িলে সকলোৱে মানে আমি মূল্যবৃদ্ধিৰ কথা কওঁ তাৰ বিপৰীতে যদি আমি যদি প্ৰডাকশ্যন যদি নকৰোঁ গতিকে সেইকাৰণে মোৰ দৃষ্টিত্ব যিসকলে সৰিয়হ খেতি কৰে তেওঁলোকেও বুদ্ধিজীৱী মোৰ দৃষ্টিটোত যিসকলে স্কিল লেবাৰ তেওঁলোকেও বুদ্ধিজীৱী গতিকে কোনোবা বুদ্ধিজীৱীয়ে কোনোবা পাৰ্টীক লৈ পেলাই কিবা লিখিছে মোৰ ক'বলগীয়া একো নাই অসমৰ প্ৰতিগৰাকী জনসাধাৰণ আমাৰ কাৰণে সেৱাত থলেই প্ৰতিগৰাকী জনসাধাৰণক আমি নৰৰপী নাৰায়ণ হিচাপে গণ্য কৰোঁ তেওঁ আজি তেখেতে নিশ্চিত ৰূপত এগৰাকী সাহিত্যিক এগৰাকী আৰু তেখেতে লগতে সমাজসেৱক বুলিও ক'ব পাৰোঁ তেওঁ লিখনিৰ জৰিয়তে সমাজ সংস্কাৰৰ কথাও কৈছে কিন্তু মই কোনো ব্যক্তিকে অসমৰ কোনো ব্যক্তিকে বুলি নহয় ভাৰতততো এই চব নাই কনচেপ্ট এইটো আমাৰ অসমতে নিজে মানে সজাই লোৱা এটা কনচেপ্ট বুদ্ধিজীৱী শব্দটো গতিকে মোৰ কাৰণে তেনেকুৱা বুদ্ধিজীৱী শব্দৰ কোনো অভিধানত অৰ্থ নাই সকলোৱে বুদ্ধিজীৱী সকলোৰে বুদ্ধি আছে কাৰণ কিয় বুদ্ধি বিক্ৰী কৰি কোনো খোৱা নাই বুদ্ধিজীৱী কোনে হ'ব যে সেই মানুহজনে যদি বুদ্ধিটো যদি বিক্ৰী কৰি খালেহেঁতেন হীৰেণ গোহাঁই চাই এইটো বুদ্ধি বিক্ৰী কৰি খোৱা নাই তেওঁ এইটো সংস্কাৰক এটা তেওঁ সাহিত্য কৰিছে তেওঁ সমালোচনা কৰিছে তেখেতে লিখিছে তোর ব্যক্তিগত অভিমত কত মানে হিমন্ত বিশ্ব কত শুদ্ধি আর কত দুলু মুলু তাদের কথা আনি আপনি চাই আছে এন ডি টুয়েন্টি ফোর সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়